কিন্তু কোনো নিউজ চ্যানেল স্পেশালি ডিব্ৰুগড় কোনে মোৰ আজিলৈকে বাইট লোৱা নাই ইয়াত কোনো এখন বিহু হওক কোনো এখন কিবা হওক মোক কেতিয়াও কোনো নামাতে ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে মই একদম কান্দিব বিচৰা নাছিলোঁ দেই এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছে কাৰণ চব ফ্ৰেছ হৈছে মোৰ কাৰণে মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ কিন্তু কোনো নিউজ চেনেল স্পেচিয়েলি ডিব্ৰুগড় কোনে মোৰ আজিলৈকে বাইট লোৱা নাই ইয়াত কোনো এখন বিহু হওক কোনো এখন কিবা হওক মোক কেতিয়াও কোনো নামাতে ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে মই একদম কান্দিব বিচৰা নাছিলোঁ দেই এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছে কাৰণ চব ফ্ৰেছ হৈছে মোৰ কাৰণে মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ কিন্তু কোনো নিউজ চেনেল স্পেচিয়েলি ডিব্ৰুগড় কোনে মোৰ আজিলৈকে বাইট লোৱা নাই ইয়াত কোনো এখন বিহু হওক কোনো এখন কিবা হওক মোক কেতিয়াও কোনো নামাতে ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে মই একদম কান্দিব বিচৰা নাছিলোঁ দেই এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছে কাৰণ চব ফ্ৰেছ হৈছে মোৰ কাৰণে মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ কিন্তু কোনো নিউজ চেনেল স্পেচিয়েলি ডিব্ৰুগড় কোনে মোৰ আজিলৈকে বাইট লোৱা নাই ইয়াত কোনো এখন বিহু হওক কোনো এখন কিবা হওক মোক কেতিয়াও কোনো নামাতে ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে মই একদম কান্দিব বিচৰা নাছিলোঁ দেই এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছে কাৰণ চব ফ্ৰেছ হৈছে মোৰ কাৰণে মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ